মধ্যপ্ৰাচ্যত যুদ্ধৰ দামামা হামাছৰ মুৰব্বী ইছমাইল হানিয়াহৰ হত্যাৰ প্ৰতিশোধ ইজৰাইলত শতাধিক মিছাইল নিক্ষেপ হিজবুল্লাৰ ইজৰাইলৰ বিৰুদ্ধে জেহাদ ঘোষণা ইছলামিক বিদ্ৰোহীৰ মধ্যপ্ৰাচ্যত দেখা দিয়া সংকটৰ পাছতে হস্তম মার্কিন যুক্তৰাষ্ট্ৰ হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়াহৰ হত্যাৰ পাছতেই মধ্যপ্ৰাচ্যত দেখা দিছে ভয়ংকৰ সংকটে যিকোনো মুহূৰ্তত ইজৰাইলৰ ওপৰত হ'ব পাৰে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ হামাছৰ ৰাজনৈতিক মুৰব্বীৰ লগতে হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰক হত্যাৰ পিছতেই ইজৰাইলৰ বিৰুদ্ধে গৰজি উঠিছে কেইবাটাও ইছলামিক বিদ্ৰোহী গোটে দুদিন পূৰ্বে তেহৰাণত হত্যা কৰিছিল হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েহক মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহত অভূতপূৰ্ব জনপ্ৰিয়তা আছিল হামাছৰ ৰাজনৈতিক মুৰব্বীগৰাকীৰ ইছমাইল হানিয়েহৰ হত্যাৰ পূৰ্বে 30 জুলাইত লেবাননৰ ৰাজধানী বেইৰুটত ইজৰাইলে কৰিছিল এয়াৰ ষ্ট্ৰাইক ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছিল হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰ ফুৱাদ হুকৰ এই দুয়োটা ঘটনাতে ইজৰাইলৰ চোৰাংচোৰা সংস্থা মোছাদ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে ইৰাণৰ ভূখণ্ডত গৈ হামাছৰ নেতাক আৰু বেইৰুটত হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰক হত্যা কৰাৰ পাছতেই মধ্যপ্ৰাচ্যত এতিয়া বাজিছে যুদ্ধৰ দামামা যিকোনো মুহূৰ্তত ইজৰাইলৰ ওপৰত হ'ব পাৰমাণৱিক শক্তিসম্পন্ন ইৰাণৰ আক্ৰমণ মধ্যপ্ৰাচ্যত দেখা দিয়া সংকটৰ পাছতেই হস্তম হৈছে মার্কিন যুক্তৰাষ্ট্ৰ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ আশংকাত ভূমধ্য সাগৰত যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে আমেৰিকাই সমুদ্ৰ বক্ষৰ লগতে আকাশমাৰ্গতো হস্তম হৈ আছে মার্কিন সেনা ইয়াৰ পূৰ্বেও হামাছৰ বিৰুদ্ধে ইজৰাইলে কৰা আক্ৰমণক সমৰ্থন জনাইছিল আমেৰিকাই শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিজ দেশৰ নাগৰিকক শীঘ্ৰে লেবানন এৰাৰ আহ্বান আমেৰিকাৰ চৰকাৰৰ আমেৰিকাৰ লগতে গ্ৰেট ব্ৰিটেইন ভাৰত আৰু ফ্ৰান্সৰ নাগৰিককো লেবানন ত্যাগ কৰিবলৈ জনাইছে আহ্বান নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মধ্যপ্ৰাচ্যত যুদ্ধৰ দামামা হামাছৰ মুৰব্বী ইছমাইল হানিয়াহৰ হত্যাৰ প্ৰতিশোধ ইজৰাইলত শতাধিক মিছাইল নিক্ষেপ হিজবুল্লাৰ ইজৰাইলৰ বিৰুদ্ধে জেহাদ ঘোষণা ইছলামিক বিদ্ৰোহীৰ মধ্যপ্ৰাচ্যত দেখা দিয়া সংকটৰ পাছতে হস্তম মার্কিন যুক্তৰাষ্ট্ৰ হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়াহৰ হত্যাৰ পাছতেই মধ্যপ্ৰাচ্যত দেখা দিছে ভয়ংকৰ সংকটে যিকোনো মুহূৰ্তত ইজৰাইলৰ ওপৰত হ'ব পাৰে ইৰাণৰ ধাৰাবাহিক আক্ৰমণ হামাছৰ ৰাজনৈতিক মুৰব্বীৰ লগতে হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰক হত্যাৰ পিছতেই ইজৰাইলৰ বিৰুদ্ধে গৰজি উঠিছে কেইবাটাও ইছলামিক বিদ্ৰোহী গোটে দুদিন পূৰ্বে তেহৰাণত হত্যা কৰিছিল হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েহক মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহত অভূতপূৰ্ব জনপ্ৰিয়তা আছিল হামাছৰ ৰাজনৈতিক মুৰব্বীগৰাকীৰ ইছমাইল হানিয়েহৰ হত্যাৰ পূৰ্বে 30 জুলাইত লেবাননৰ ৰাজধানী বেইৰুটত ইজৰাইলে কৰিছিল এয়াৰ ষ্ট্ৰাইক ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছিল হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰ ফুৱাদ হুকৰ এই দুয়োটা ঘটনাতে ইজৰাইলৰ চোৰাংচোৰা সংস্থা মোছাদ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে ইৰাণৰ ভূখণ্ডত গৈ হামাছৰ নেতাক আৰু বেইৰুটত হিজবুল্লাৰ শীৰ্ষ কামাণ্ডাৰক হত্যা কৰাৰ পাছতেই মধ্যপ্ৰাচ্যত এতিয়া বাজিছে যুদ্ধৰ দামামা যিকোনো মুহূৰ্তত ইজৰাইলৰ ওপৰত হ'ব পাৰমাণৱিক শক্তিসম্পন্ন ইৰাণৰ আক্ৰমণ মধ্যপ্ৰাচ্যত দেখা দিয়া সংকটৰ পাছতেই হস্তম হৈছে মার্কিন যুক্তৰাষ্ট্ৰ ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ আশংকাত ভূমধ্য সাগৰত যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে আমেৰিকাই সমুদ্ৰ বক্ষৰ লগতে আকাশমাৰ্গতো হস্তম হৈ আছে মার্কিন সেনা ইয়াৰ পূৰ্বেও হামাছৰ বিৰুদ্ধে ইজৰাইলে কৰা আক্ৰমণক সমৰ্থন জনাইছিল আমেৰিকাই
শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি নিজ দেশৰ নাগৰিকক শীঘ্ৰে লেবানন এৰাৰ আহ্বান আমেৰিকাৰ চৰকাৰৰ। আমেৰিকাৰ লগতে গ্ৰেট ব্ৰিটেইন, ভাৰত আৰু ফ্ৰান্সৰ নাগৰিককো লেবানন ত্যাগ কৰিবলৈ জনাইছে আহ্বান। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।